বকুল ফুলা হাঁহি যিটো হাঁহিত এদিন বকুল ফুলিছিল সেই হাঁহিটো এতিয়া তোমাৰ মুখত নাই। তোমাৰ ওঠত ওলমি থকা গোলাপী জামুৰ দৰে হাঁহিটো এই পৰগনাৰ এক আপুৰুগীয়া সম্পদ আছিল। তুমি নজনাকৈ তোমাৰ নাম থৈছিলোঁ মনালিছা। আজি আমাৰ দুখ মনালিছাই নাহাঁহে। অন্তত আমাৰ কথা ভাবি তুমি এবাৰ হাঁহিবা। কি যে ভাল লাগিব তোমাৰ হাঁহিত বকুলবোৰ আকৌ এবাৰ ফুলিব। উৎসৰ্গিত সেউজীয়া। নতুনকৈ হালৰ মুঠিত ধৰা মই খেতিয়ক পিতাৰ ল'ৰা। নতুনকৈ হালৰ মুঠিত ধৰা মই খেতিয়ক পিতাৰ ল'ৰা। নাঙলৰ শিৰলোত মোৰ সেউজীয়া আশা। এজাক বৰষুণত মাটিডৰা ক্ৰমশ সেউজীয়া হৈ আহিছে। এইকণ সেউজীয়া আই আৰু পিতাৰ নামত উৎসৰ্গিত। কাৰণ সেউজীয়া আছিল মোৰ আইৰ প্ৰথমটো সপোন আৰু পিতাৰ শেষৰটো আশা। জোনাকত হেৰাই বাট। বাই, জোনাক বিচাৰি মহানগৰলৈ ময়ো আহিছিলোঁ এদিন। তয়ো হ'বলা। মোৰ গাঁৱলৈ উভতা বাটটো তই চিনি পাৱনে? ক'ত পাবি তয়ো চাগৈ কাহানি বাই হেৰুৱাইছ ঘৰলৈ উভতা পথ। হাতে পাছে বৰ বিপাঙত পৰিছোঁ বাই। ক'ত থ'ম হাত, ক'ত থ'ম ভৰি, বুকুখনতো কাহানি বাই হেৰাই থাকিল ভিৰৰ মাজত। গমি পিটি থিৰাং কৰিছোঁ নিশাটো ফুটপাথতেই শুম। কুচি মুচি শুবলৈ তহঁতৰ কাষত এধানিমান ঠাই নলাবনে বাই? তোৰ সংসাৰখন দেখিছোঁ বেছ আহল বহল। তই মানুহ নে মকৰাও? সিহঁত তিনিটাই দেখোন খুলি খুলি খাইছে তোৰ বুকুৰ মঙহ। ইহঁত চাগৈ তোৰেই পেটৰ। কথা এটা সুধো, বেয়া চেয়া নাপাবি তই। ইহঁতে জানেনে বাপেকৰ খবৰ? বাই, ইহঁতক বুকুৰ মাজত সাৱটি নিয়ৰৰ বৰষুণত জুৰুলি জুপুৰি কেতিয়াবা ভাবনে তই? যদি ইহঁতো বিচাৰি এদিন পোহৰৰ বাট, কেদি দেখুৱাবি বাট? তই নিজেই নাজান ক'ত হেৰাই থাকিল তোৰ জোনাকৰ বাট। তোমালৈ একলম। তোমালৈ একলম লিখাৰ বহুদিন হেঁপাহ আছিল মোৰ। সেই যে গাঁও এৰিলোঁ তাৰ পিছৰে পৰা তোমাক মই লগ পোৱা নাই। তুমি কেতিয়াবা গাঁঠি খোৱানে? কিয় সুধিছোঁ জানা? বিয়েৰ বাৰ, কফি হাউচ অথবা আমাৰ ক্লাবৰ আড্ডাত তোমাৰ কথা প্ৰায় ওলায়। সিদিনা মোক বন্ধু এগৰাকীয়ে সুধিছিল তুমি জীৱিত নে মৃত? মই বুকু ফিন্দাই কৈছিলোঁ জিন্দা আছে তেওঁ এতিয়াও। তুমি হয়তো নাজানা মই সুযোগ পালে তোমাৰ গুণ বখান। গুণীৰ গুণৰ গান গোৱা এই আদিপাত তোমাৰ পৰাই শিকিছিলোঁ তাহানিতে। ঈৰ্ষাৰ দাবানলত জ্বলিব নালাগে বুলি কোৱা তোমাৰ কথাষাৰ এতিয়া মোৰ হৃদয়ত ৰুণ দিয়ে। বন্ধু মহলত তোমাক কি বুলি চিনাকি দিম জানা? আহত হৃদয়ৰ দুৱাৰ গছকি ফুৰা তুমি ফ্লৰেন্স নাইটিংগেল। ইয়াত তোষামত নহয় অথবা নহয় স্বীকৃতি। মোৰ স্বীকৃতিৰ জানো কিবা প্ৰয়োজন? তুমি নিজেই এটা সূৰ্য, আকাশ সম তোমাৰ উদাৰতা, জয়মতীৰ দৰে মনৰ সহনশীলতা। তোমাৰ এই সহনশীল স্বভাৱটোৰ বাবে বহুতে তোমাক শিল বুলি ক'ব খোজে। শিলৰ জানো হৃদয় থাকে? হৃদয়হীন সি তোমাক সুবিধা পালেই আহত কৰে, হৃদয়খন মুচৰি থয়। অথচ শিলক তুমি আজিলৈ শত্ৰু জ্ঞান নকৰিলা। বৰঞ্চ শিলৰ দুখ খুচৰিলে ওলোটাকৈ কোৱা সি অবুজ, এদিন বুজিব। তোমাৰ আগত শিলৰ বদগুণৰ কথা কৈ লাভ নাই। কিন্তু তুমি যে আশা কৰিছা অবুজ শিলবোৰ এদিন বুজন হ'ব, তোমাৰ মনৰ অদম্য ইচ্ছা পূৰ্ণ হওক, তাৰে শুভকামনাৰে সংকীৰ্ণ বৰুৱা। বিদ্ৰোহ তোমাৰ পৰিচয় জগতক দি থলোঁ, তোমাৰ নাম সৰলতা।